অৰ্থনীতিৰ অনলাইন ক্লাছলৈ সকলো ছাত্ৰ ছাত্ৰীক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ আউটসোৰ্সিং সম্পৰ্কে। আউটসোৰ্সিং মানে হ'ল বহি সম্পদ আহৰণ। ভাৰতবৰ্ষই নিউ ইকনমিক পলিচি গ্ৰহণ কৰাৰ পাছতে এই আউটসোৰ্সিং বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় হিচাপে আমাৰ অৰ্থনীতিত চিহ্নিত হৈছে। এতিয়া আউটসোৰ্সিং কি আমি সেই সম্পৰ্কে প্ৰথমতে চাই লওঁ এটা ডেফিনেশ্যন। Outsourcing is an agreement in which one company hires another company to be responsible for a planned or existing activity that is or could be done internally, or it is the process of contracting a business function to specialized agencies in doing so the company benefits into waste. আমি হেতু আলোচনা কৰি আছো। প্ৰথম কথা হ'ল যে আউটসোৰ্সিং হৈছে এটা এগ্ৰিমেণ্ট, মানে ই এটা চুক্তি হয়। বহি সম্পদ আহৰণৰ এই গোটেই বিষয়টো এখন চুক্তিপত্ৰ বুলি ক'লেও বেয়া নহয়, এটা চুক্তি হয়। ইন হুইচ আৰ কোম্পানী হায়াৰ্ছ আনাডাৰ কোম্পানী, এটা কোম্পানীয়ে অন্য এটা কোম্পানীক কি কৰে হায়াৰ কৰি আনে, অৰ্থাৎ এটা কোম্পানীয়ে অন্য এটা কোম্পানী হায়াৰ কৰি আনে ফৰ এ প্লেণ্ড অৰ এক্সিষ্টিং এক্টিভিটি, যিকোনো ধৰণৰ পৰিকল্পিত কাম কৰিবৰ বাবে, অৰ কুড বি ডান ইণ্টাৰনেলি, যিখিনি আভ্যন্তৰীণভাৱেও হ'ব পাৰে। কথাটো ঠিক এনেকুৱা যে মানে এটা কোম্পানীয়ে বাহিৰৰ কিছুমান নিয়োগকৰ্তাৰ জৰিয়তে বা বাহিৰৰ এটা কোম্পানীৰ সহায় লৈ যেতিয়া কাম কৰে সেইটোকে কি বুলি কয়, বহি সম্পদ আহৰণ বুলি কয়। অৰ্থাৎ সাধাৰণতে কি হয়, আমি ধৰি ল'লোঁ এখন কলেজৰ ইণ্টাৰনেলি গোটেইখিনি কি হয়, ভিতৰত গোটেই প্ৰশাসনিক কাম কাজবিলাক চলি থাকে। এতিয়া কলেজখনৰ কেণ্টিনৰ বাবে সাধাৰণতে কি হয়, বেলেগৰ পৰা মানুহ আনি কেণ্টিনৰ কামখিনি চলায়। ঠিক আছে, এতিয়া সেই কেণ্টিনৰ যিটো ব্যৱসায় কৰে সেইটোৱে হ'ল কি আউটসোৰ্সিং চিষ্টেম, মানে বহি সম্পদ আহৰণ, মানে থাৰ্ড পাৰ্টিয়ে কামটো কৰে একচুৱেলি। ঠিক তেনেকুৱা ধৰণে যিকোনো এতিয়া আমি মাল্টিনেশ্যনেল কোম্পানীবিলাক চাব পাৰোঁ। এই বৃহৎ কোম্পানীবিলাকৰ কি হৈছে, বহুত বেছি প্ৰডাক্ট হয় তেওঁলোকৰ, বহুত ধৰণৰ টেকন'লজি তেওঁলোকে ইউজ কৰে, ৰিচাৰ্চমূলক কাম কৰে, প্ৰডাক্টৰ কোৱালিটি মেইনটেনেঞ্চৰ পৰা ধৰি বহুতখিনি কাম থাকে এটা কোম্পানীৰ। তেনেকুৱা ধৰণৰ কোম্পানীবিলাকে সাধাৰণতে কি হয়, তেওঁলোকৰ প্ৰডাক্টবিলাক এডভাৰটাইজ কৰিব লাগে। ধৰি ল'লোঁ আমি সেই এডভাৰটাইজিঙৰ কাৰণে বা প্ৰডাক্ট এটা আমি ধৰি ল'লোঁ এটা ৱাশ্বিং মেচিনৰ কোম্পানী, যেনিবা ৱাশ্বিং মেচিনৰ কোম্পানীটোৱে কি কৰে, তেওঁলোকে প্ৰডাক্টটো বিক্ৰী কৰিবৰ কাৰণে বা প্ৰডাক্টটোৰ সম্পৰ্কত কাষ্টমাৰক জনাবৰ কাৰণে কি হৈছে, এটা কোম্পানীক দায়িত্ব দি দিলে। এতিয়া সেই কোম্পানীটোৱে কি কৰিব, সেই প্ৰডাক্টটোৰ সম্পৰ্কত কনজিউমাৰৰ লগত তেওঁলোকে যোগাযোগ কৰিব, কথা পাতিব, ইনষ্টলমেণ্টৰ পৰা ধৰি গোটেই কামখিনি সেই পাৰ্টিটোৱে কৰিব। আৰু তেওঁলোকক কি কৰিব, এই যিটো ডাঙৰ কোম্পানী হয় তেওঁলোকে কি কৰিব, তেওঁলোকক তাত মিনিমাম ইনভেষ্ট কৰি পেলাই তেওঁলোকে মানে সেই গোটেই দায়িত্বখিনি তেওঁলোকৰ থাকিব। ঠিক তেনেকুৱা আমি উদাহৰণ ল'ব পাৰোঁ কল চেণ্টাৰবিলাকৰ কথা আমি বিশেষভাৱে আউটসোৰ্সিঙৰ ক্ষেত্ৰত এই কল চেণ্টাৰবোৰে বিশেষভাৱে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। এতিয়া এই ক্ষেত্ৰত কি হয়, দেশৰ ভিতৰতো হ'ব পাৰে, বাহিৰৰ দেশতো হ'ব পাৰে। এতিয়া আমেৰিকাৰ কোম্পানী এটাৰ কি হৈছে, এটা আমাৰ ভাৰতবৰ্ষত এটা তেনেকুৱা ধৰণৰ কোম্পানী থাকিব পাৰে, মানে থাৰ্ড পাৰ্টি যিটো, তেওঁলোকে কি কৰে সেই কোম্পানীটোৰ কাম কাজবিলাক কৰি থাকে, যেনে কল চেণ্টাৰত কৰে। ঠিক তেনেকুৱা ধৰণৰ এনেকৈ আকৌ এই প্লেচমেণ্টবিলাক যে হয়, যিকোনো ধৰণৰ ৰিক্ৰুইটমেণ্ট হয়, এতিয়া ডাঙৰ ইনষ্টিটিউশ্যন এটাই কি কৰে, ৰিক্ৰুইটমেণ্ট পাতিবৰ কাৰণে এটা সৰু কোম্পানীক দায়িত্ব দি দিলে। তেওঁলোকে কি কৰিলে, ৰিক্ৰুইটমেণ্টৰ কাৰণে যিখিনি কাম কাজ কৰিব লাগে বা য'ত প্লেচমেণ্ট বহাব লাগে সেই গোটেই কামখিনি কোনে কৰিব, সেই কোম্পানীটোৱে কৰিব। গতিকে কোম্পানীটোৰ ইটোৰ যিটো ডাঙৰ কোম্পানী, মাল্টিনেশ্যনেল কোম্পানীটোৱে হওক বা বৃহৎ যিবিলাক ইনষ্টিটিউশ্যন, তেওঁলোকৰ আৰু দায়িত্ব নাথাকে, তেওঁলোকৰ কামখিনি এওঁলোকে কৰি থাকে। কিন্তু এটা কথা আমি চাব লাগিব যে বৃহৎ যিবিলাক মানে প্ৰধান কাম, কোম্পানীটোৰ যি প্ৰধান কাম, সেই প্ৰধান কামবিলাক আচলতে নিদিয়ে। যিবিলাক সৰু সুৰা কাম সেইখিনিহে কি হয়, এনেধৰণৰ তৃতীয় পাৰ্টিক দি দিয়া হয়। আমি নাৰ্ছিং হোম এখনৰ কথা ক'ব পাৰোঁ, নাৰ্ছিং হোম এখন বা এখন আমি হস্পিটেলৰ কথা ক'ব পাৰোঁ। হস্পিটেলৰ ধৰি ল'লোঁ আমি যিখিনি চাফ চিকুণৰ কাৰণে গোটেই দায়িত্বখিনি কৰোঁ, যিটো থাৰ্ড পাৰ্টি তেওঁলোকক দি দিলে। গতিকে নাৰ্ছিং হোমখনে মান্থলি এটা মিনিমাম ইনভেষ্ট কৰিব সেই থাৰ্ড পাৰ্টিৰ কাৰণে, আৰু থাৰ্ড পাৰ্টিটোৱে কি কৰিব, তেওঁলোকৰ এমপ্লয়ীবিলাকক তেওঁলোকে কম যেনেকৈ পাৰে তেওঁলোকক মেনেজ কৰিব। ঠিক আছে, গতিকে এইটোৱে হ'ল আউটসোৰ্সিং ব্যৱস্থা। এতিয়া নিউ ইকনমিক পলিচি গ্ৰহণ কৰাৰ পাছতে গোটেই ভাৰতবৰ্ষত আউটসোৰ্সিং ব্যৱস্থাটোৱে বিশেষকৈ সম্প্ৰসাৰণ ঘটে। কেনেকৈ ঘটে আমি সেই কথাটো চাওঁ। যিহেতু অৰ্থনীতি কি কৰা হ'ল, বিশ্ব অৰ্থনীতিৰ লগত সংযুক্ত কৰা হ'ল ভাৰতীয় অৰ্থনীতি। গতিকে ভাৰতবৰ্ষৰ যিসকল লেবাৰ হয়, ভাৰতবৰ্ষত যিহেতু জনসংখ্যা বহুত বেছি, গতিকে বহুত নিবনুৱা থাকে, গতিকে সেই নিবনুৱাসকলক কম খৰচত কি হৈছে,
বিশ্বৰ বিভিন্ন দেশে ব্যৱহাৰ কৰিবলৈ ধৰিলে, যিটো চিপ লেবাৰ বুলি কয়। এতিয়া আমেৰিকাৰ এটা কোম্পানীয়ে সাধাৰণতে কি হয়, কিছুমান সৰু সুৰা কাম কৰিবৰ বাবে কি কল চেণ্টাৰ বহুৱাই ভাৰতবৰ্ষত বা ভাৰতীয় বিশেষকৈ যিসকল শ্ৰমিক তেওঁলোকক নিয়োগ কৰে। ফলস্বৰূপে কি হয়, তেওঁলোকে কম খৰচত তেওঁলোকে কি কৰিব পাৰে, কিছুমান কাম চলাই নিব পাৰে। যদি সেই একেটা কামৰ বাবে আমি ধৰি ললোঁ এজন ড্ৰাইভাৰক কি হয়, আমেৰিকান এজন ড্ৰাইভাৰক তেওঁলোকে দৰমহা দিব লাগিব মিনিমাম 1 লাখ টকা, কিন্তু ভাৰতৰ এজন ড্ৰাইভাৰক তেওঁলোকে 50,000 টকাত খটুৱাব পাৰে। মানে চিপ লেবাৰ ব্যৱস্থাটো বিশেষকৈ সম্প্ৰসাৰণ হ'ল, আৰু এইটো হোৱাৰ ফলস্বৰূপে কিবা লাভ হ'ল নে নহ'ল সেই কথাটো আমি ভালকৈ যদি চাওঁ, তেতিয়া আমি দেখিম যে আমাৰ ভাৰতবৰ্ষত কি হৈছে, ব্ৰেইন ড্ৰেইন হৈছে, যিটোৰ ক্ষেত্ৰত ভাৰতৰ বহুত মানে কোৱালিটি থকা ব্যক্তিয়ে গৈ পেলাই বিশ্বৰ বিভিন্ন দেশত কাম কৰি আছে। যিহেতু সেই দেশবিলাকৰ ব্যক্তিসকলক খটুৱালে সেই উন্নত দেশবিলাকে বেছি পইচা খৰচ কৰিব লাগে, গতিকে কম মজুৰি দি পেলাই আমাৰ ভাৰতবৰ্ষৰ কি হৈছে, বহুত টেলেণ্ট তেওঁলোকে ইউজ কৰিছে, বিশেষকৈ IT কোম্পানীবিলাকত। আমি যদি ভালকৈ চাওঁ দেখিম, তেতিয়া IT কোম্পানীত বিশেষকৈ ভাৰতবৰ্ষৰ বহুত মানুহ জড়িত হৈ আছে। ঠিক আছে, গতিকে আউটচোৰ্চিং ব্যৱস্থাৰ ফলস্বৰূপে হোৱা কিছুমান আমি এডভান্টেজেছ প্ৰথমতে চাই লওঁ। সুবিধা কি কি আছে, যে ইট লিডছ টু বেটাৰ এফিচিয়েঞ্চি এণ্ড ইফেক্টিভনেছ। ই সাধাৰণতে কি হয়, ইফিচিয়েঞ্চি আৰু ইফেক্টিভনেছ এই দুয়োটাৰ ক্ষেত্ৰত দুয়োটাই বৃদ্ধি কৰে। নেক্সট আহিলে, দ্য কোম্পানীজ আৰ এবল টু ফ'কাছ দেয়াৰ এটেনশ্যন টু ইম্প্ৰুভিং দ্য কোৱালিটি অফ দেয়াৰ প্ৰডাক্ট। কোম্পানী এটাই তেওঁলোকৰ যিবিলাক প্ৰডাক্ট থাকে, সেই প্ৰডাক্টবিলাকৰ কি কৰিব পাৰে, ফ'কাছ কৰিব পাৰে। প্ৰডাক্টবিলাক সেই থাৰ্ড পাৰ্টিৰ জৰিয়তে তেওঁলোকে কি কৰিব পাৰে, যে আমি এইটো দ্ৰব্য উৎপাদন কৰিছোঁ, এইটো ইমান ভাল, আমুক তামুক, তেওঁলোকে কি কৰিব পাৰে, কাষ্টমাৰৰ মাজলৈ তেওঁলোকে সম্প্ৰসাৰণ কৰিব পাৰে তেওঁলোকৰ প্ৰডাক্টৰ বিষয়ে। নেক্সট আহিলে, ইট লিডছ টু ৰিডাকশ্যন কষ্টটো কম হয়। আমি এইটো কৈছোঁৱেই যে থাৰ্ড পাৰ্টি ইউজ কৰি দিয়াৰ লগে লগে কোম্পানীটোৰ কি হৈছে, কষ্ট কমি যায়। নেক্সট আহিলে, মেন পাৱাৰ থ্ৰু আউটচোৰ্চিং ইজ এভেইলেবল এট এ লোৱাৰ কষ্ট। মেন পাৱাৰবিলাকক মানে মানৱ সম্পদক তেওঁলোকে কি কৰে, কম খৰচত ব্যৱহাৰ কৰে। সেইটো কাৰণে তেওঁলোকৰ যিটো ইনভেষ্টমেণ্ট হয়, তেওঁলোকৰ মূলধন কম মূলধনতে তেওঁলোকে বহুত ভাল কাম কৰিব পাৰে। নেক্সট আহিলে, ইনভেষ্টমেণ্ট ৰিডিউচড হয় আৰু বিনিয়োগ মানে হ্ৰাস হয়। ইট হেল্পছ নলেজ শ্বেয়াৰিং। এইটোৱে কিন্তু আৰু লগত এটা কাম কৰে, নলেজ শ্বেয়াৰ কৰাৰ ক্ষেত্ৰত, মানে জ্ঞান বিতৰণৰ ক্ষেত্ৰত ই সহায় কৰে। নেক্সট আহিলে, ডিছএডভান্টেজেছ, অৰ্থাৎ অসুবিধাবিলাক কি কি আমি চাই লওঁ। এতিয়া এই আউটচোৰ্চিং ব্যৱস্থাটোৱে সাধাৰণতে কি হয়, মিছ ইউজ কৰিব পাৰে। কোম্পানীবিলাকৰ যিবিলাক ইনফৰমেশ্যন থাকে, এটা ডাঙৰ কোম্পানীৰ যিবিলাক বাতৰি থাকে বা বাতৰিবিলাকৰ ক্ষেত্ৰত ই কি কৰিব পাৰে, মিছ ইউজ মানে ই অপব্যৱহাৰ কৰিব পাৰে। নেক্সট আহিলে, কোৱালিটিৰ ক্ষেত্ৰত কি হ'ল, কম্পেয়াৰ কৰিবলগীয়া হয়। কেতিয়াবা থাৰ্ড পাৰ্টিয়ে যিটো কাম কৰে সেই কামটো ধৰি ল'লোঁ কোৱালিটি মেইনটেইন কৰা নাই, কিন্তু যিটো ডাঙৰ কোম্পানী সেই কোম্পানীটোৱে এই কোৱালিটিৰ ক্ষেত্ৰত তেওঁলোকে কি কৰিবলগীয়া হয়, কম্প্ৰমাইজ কৰিবলগীয়াও অৱস্থা হয়। নেক্সট আহিলে, এথিকেল ইছ্যুজ কিছুমান, মানে যিবিলাক নৈতিক যিবিলাক কথা থাকে, যে কোম্পানী এটাৰ বহুত নৈতিক কিছুমান ইছ্যু থাকে, এথিকেল ইছ্যু বুলি কয় যিবোৰ, সেই এথিকেল ইছ্যুৰ ক্ষেত্ৰতো তেওঁলোকে কম্প্ৰমাইজ কৰাৰ এটা পৰিৱেশ আহি যায়। যিহেতু কি হয়, যে থাৰ্ড পাৰ্টিয়ে কামটো কৰে, তেওঁলোকৰ পইচাটো কমাবৰ বাবেও তেওঁলোকে কিছুমান নীতিগত কাম, যিবিলাক ধৰি ল'লোঁ আমি কনজিউমাৰৰ কাৰণে বেয়া বা দেশখনৰ কাৰণে বেয়া, বায়ু প্ৰদূষণৰ ক্ষেত্ৰত বেয়া বা আমাৰ প্ৰদূষণ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত কিছুমান কোম্পানীয়ে এনেকুৱা কিছুমান কাম কৰে যিবিলাকে কি কৰে, প্ৰদূষণ বৃদ্ধি কৰে। কিন্তু সেই ক্ষেত্ৰতো তেওঁলোকে কি কৰিবলগীয়া হয়, কম্প্ৰমাইজ কৰিবলগীয়া হয়। গতিকে এনেকুৱা ধৰণৰ বিভিন্ন অসুবিধা আছে, কিন্তু হ'লেও আউটচোৰ্চিং এটা এতিয়া বিজনেছ হয়। ব্যক্তিগতভাৱেও আমি কি কৰিব পাৰোঁ, আউটচোৰ্চিঙৰ দৰে কাম কিছুমান কৰিব পাৰোঁ কম মূলধনৰ জৰিয়তে। ঠিক আছে, নিউ ইকনমিক পলিচিয়ে ভাৰতবৰ্ষলৈ কঢ়িয়াই অনা আউটচোৰ্চিং এটা সুবিধা ই অৰ্থনীতিক দিছে, যিহেতু ইয়াৰ জৰিয়তে কি হৈছে, বহুত আমাৰ নিবনুৱা নিযুক্তি লাভ কৰিছে নিবনুৱাই বিশ্বৰ বিভিন্ন দেশত। ঠিক আছে, অসুবিধা নিশ্চয় থাকিব, তথাপিও আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে সকলোৱে লাইক কৰিবা আৰু কমেণ্ট কৰিবা, আৰু এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত ভিডিঅ' পাবৰ বাবে তোমালোকে মোৰ চেনেলটো শ্বেয়াৰ কৰিবা। ধন্যবাদ।